নমস্কাৰ, ইস্থান নিউজৰ বিশেষ অনুষ্ঠানলৈ মই সুশীল পাটোৱে আপোনালোকক স্বাগতম জনাইছো। সম্প্ৰতি ৰাজ্যত আটাইতকৈ চৰ্চিত বিষয়টোৱে হৈছে বড়ো শান্তি চুক্তি, আৰু এই শান্তি চুক্তিক লৈ বিভিন্ন পক্ষই বিভিন্ন মত ব্যক্ত কৰিছে, আৰু ইয়াৰ মাজতেই বড়ো জনতাই উৎসাহ প্ৰদৰ্শন কৰিছে এই বিশেষ শান্তি চুক্তিক লৈ। কিন্তু এই বিশেষ শান্তি চুক্তিৰ আঁৰৰ ব্যক্তি কোন? আপুনি শুনি আচৰিত হ'ব যে দুজন যুৱক, 20 বছৰতকৈ কিছু বেছি বয়স তেখেতসকলৰ, আৰু সেই দুজন যুৱকে এই সম্পূৰ্ণ শান্তি প্ৰক্ৰিয়াটো আগবঢ়াই নিছিল, নিজৰ জীৱনক তুচ্ছ কৰি উগ্ৰপন্থী সংগঠনসমূহক একগোট কৰিছিল, আৰু তাৰ পাছত কেন্দ্ৰীয় চৰকাৰৰ সৈতে আলোচনাত মিলিত হৈছিল এই উগ্ৰপন্থী সংগঠনসমূহ, আৰু তাৰ পিছৰ ঘটনা আপোনালোকে নিজেই দেখিছে। উগ্ৰপন্থী সংগঠনসমূহে অস্ত্ৰ সম্পৰ্ণ কৰিছে, কিন্তু কোন এই দুই যুৱক? আমাৰ সৈতে আজি এজন যুৱক উপস্থিত আছে, যি দুজন যুৱকে এই আলোচনা চক্ৰ আগবঢ়াই নিছিল, এই শান্তি প্ৰক্ৰিয়াটো আগবঢ়াই নিছিল। আৰু আমাৰ সৈতে থকা যুৱকজন হ'ল ৰাজকুমাৰ পৃথ্বীৰাজ নাৰায়ণ দেৱ মেছ। এখেত ৰাজকুমাৰ পৃথ্বীৰাজ, আৰু এখেতৰ সৈতে অন্য এজন যুৱক আছিল। তেওঁ মাদ্ৰাছ IITৰ পৰা ডিগ্ৰী লোৱাৰ পাছত নিজৰ জাতিৰ হকে কাম কৰাৰ বাবে আগবাঢ়ি আহিছিল। লোভনীয় চাকৰি তেওঁ বাদ দি বা আশা বাদ দি তেওঁ বড়ো শান্তিৰ কাৰণে আগবাঢ়ি আহিছিল, আৰু তেখেত এই মুহূৰ্তত আমাৰ লগত নাই। তেওঁ হ'ল থুলুংগা বসুমতাৰী। গতিকে আজি আমি আপোনালোকৰ মুখৰ পৰা শুনিম যে এই উগ্ৰপন্থী সংগঠনসমূহক, যি সংগঠনসমূহক ইমান দিনে চৰকাৰে আলোচনাৰ মজিয়ালৈ আনিব নোৱাৰিলে, বড়োভূমিত শান্তি প্ৰতিষ্ঠা কৰিব নোৱাৰিলে, কিন্তু এতিয়া এটা আশাৰ ৰেঙনি দেখা গৈছে, আৰু এই গোটেই কামটো আপোনালোকে কৰিছিলে, আৰু অতি কম বয়সৰ, আমি যিমান দূৰ জানো অতি কম বয়সৰ আপোনালোক, যে 25 বছৰ তলৰ আপোনালোক যুৱক, আৰু এই দুজন যুৱকে আপোনালোকে এই অসাধ্য কামটো কৰিলে। গতিকে প্ৰথমৰ পৰা আমি জানিব বিচাৰিম যে কি ধৰণে আপোনালোকে এই কামটো আগবঢ়াই নিলে, আৰু কেতিয়াৰ পৰা এই কামটোত আপোনালোকে হাত দিছিলে? সৰ্বপ্ৰথমে ঈশান নিউজৰ এই গুৱাহাটীত অৱস্থিত ষ্টুডিঅ'ৰ পৰাই মই সকলো অসমবাসী ৰাইজক নমস্কাৰ জ্ঞাপন কৰিছোঁ, আৰু BTC-বাসী ৰাইজৰ প্ৰতিও মোৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু BTC-বাসী ৰাইজে ইতিমধ্যে শান্তিৰ বাৰ্তাৰ বিষয়ে তেওঁলোকে অৱগত হৈছে, আৰু BTC অঞ্চলত শান্তি পুনৰাই ঘূৰি আহিছে, উভতি আহিছে বুলি সকলোৱে আজি জ্ঞাত, যাৰ সাক্ষী আজিৰ গুৱাহাটী মেডিকেল কলেজৰ অডিটৰিয়াম, যি অডিটৰিয়ামত আজি আৰ্মচ লেইং ডাউন চেৰিমনি হৈছিলে। দৰাচলতে মই সৰুৰে পৰা এক মাল্টিকালচাৰেল ডাইমেনশ্যনত ডাঙৰ দীঘল হোৱা ব্যক্তি, যদিও জনজাতীয় সন্তান, মই সকলো জনগোষ্ঠীৰ মাজত থাকি অধ্যয়ন কৰিছোঁ, সকলো জনগোষ্ঠীৰ মাজত থাকি খেলিছোঁ, সকলো জনগোষ্ঠীৰ মাজত থাকি মই খোৱা দোৱা কৰিছোঁ। তো সেই মৰ্মে সৰুৰ পৰাই মোৰ এটা ইচ্ছা আছিল যে আমি এনে এখন সমাজ গঢ়িব নোৱাৰোঁ নেকি যিখন সমাজত আপোনাৰ ৰাজনৈতিক আকাংক্ষা থাকক, কিন্তু ৰাজনৈতিক আকাংক্ষাৰ নামত কেৱল জাতিগত আকাংক্ষা বা জনগোষ্ঠীগত আকাংক্ষাক লৈ, যাতে ৰাজনৈতিক আকাংক্ষা আৰু বা সাংবিধানিক যিমানখিনি মানুহৰ আকাংক্ষা আছে সেইকেইটাৰ ভিতৰত যাতে কোনো ঘাট প্ৰতিঘাত নাহে, কনফ্লিক্ট যাতে নহয়, সকলো জাতি জনগোষ্ঠী একেদৰে থাকিব পৰা, হয় হয়, একে সুবিধা পোৱা, এই ধৰণৰ কনচেপ্ট। ৰাজনৈতিক ক্ষেত্ৰততো জাতি জনগোষ্ঠী থাকিবই, কিন্তু সেইটো যাতে কনফ্লিক্ট নহয় আন এটাৰ প্ৰতি। তো সেই মৰ্মে আমি দেখিছিলোঁ যে BTD অঞ্চলত, আজি যদি আমি নিৰ্বাচনৰ কথাই ক'বলৈ যাওঁ, আজি যদি আমি কেইবা দশকৰ আগলৈকে উভতি গুচি যাওঁ, তেতিয়াহ'লে আমি চাব পাৰোঁ যে BTD অঞ্চলটো অস্ত্ৰৰে বা হাতিয়াৰৰে ৰজন জনাই থকা এক অঞ্চল আছিলে। আৰু বহুত ক্ষেত্ৰত আমি চাবলৈ পাইছোঁ যে বহুত তিৰোতাই বিধৱা হ'বলগীয়া হৈছে, বহুত সন্তানে নিথৰুৱা হিচাপে তেওঁলোকৰ মাতৃ পিতৃক এই সংগ্ৰামত হেৰিবলগীয়া হৈছে। বহুবোৰ, কেৱল বড়োলেণ্ড মুভমেণ্টে নহয়, বহুবোৰ আন্দোলনকৈ আপোনাৰ কথাখিনি কৈছোঁ যে আপুনি যি এটা অশান্ত জৰ্জৰ পৰিৱেশ বড়োভূমিত, বন্দুকৰ যিটো আপুনি ক'লে যে বন্দুক কালচাৰ, সেই গোটেই কালচাৰটো নোহোৱা কৰি আপোনালোকে এটা শান্তিৰ প্ৰচেছত, মানে বন্দুকবিহীন এখন সমাজ আপোনালোকে বিচাৰিলে, শান্তিৰ প্ৰক্ৰিয়াত আগবাঢ়িলে। আৰু আমি যিমান দূৰ জানো যে আপোনালোকৰ এটা সংস্থা এটা আছে, আৰু সেই সংস্থাটোৰ জৰিয়তে আপোনালোকে এই কাম আগবাঢ়িছে। আপোনাৰ সংস্থাটোৰ নামটো কি? হয়, সংস্থাটোৰ নাম নৰ্থ ইষ্ট হেৰিটেজ ফাউণ্ডেশ্যন। হয়, প্ৰথমতে কেনেকৈ আগবাঢ়িলে, বা থুলুংগা বসুমতাৰী আপোনাৰ ক্লোজ ফ্ৰেণ্ড, তেখেতকো আপুনি লগত ল'লে, এই গোটেই প্ৰক্ৰিয়াটো আগবঢ়াই নিছিলে, কেতিয়াৰ পৰা কৰিলে, কি ধৰণে আগবাঢ়িলে, গোটেই কথাখিনি? আমি দৰাচলতে, আমি যদি বিষয়লৈকে ডাইৰেক্টলি আপোনাৰ লগত আলোচনা কৰোঁ, বিষয়টো লৈ মই ডাইৰেক্টলি ষ্ট্ৰেইটলি ক'ব বিচাৰোঁ যে
যোৱা 2019 মানে চনৰ আমি ছেপ্টেম্বৰ মাহৰ পৰা আমি NDP সংগঠনবোৰৰ লগত আমি নিজৰ চা চিনাকি বা কাম কৰি বা শান্তিৰ প্ৰক্ৰিয়া কেনেকৈ উভতাই আনিব পাৰি তাক লৈ আমি আমাৰ কামবোৰ আগবঢ়াই লৈ গৈছিলোঁ। আৰু এই শান্তিৰ প্ৰক্ৰিয়াত কৰিবলৈ যাওঁতে আমি কেৱল NDFB চাওৰাইগোড়া গ্ৰুপৰ লগতে নহয়, আনকি আপুনি আপোনালোকে নিশ্চিতভাৱে নিশ্চয় জ্ঞাত যে নৰ্থ ইষ্ট হেৰিটেজ ফাউণ্ডেশ্যনৰ তৰফৰ ফালৰ পৰা আমি ইভেন যি ধীৰেণ বড়োৰ নেতৃত্বাধীন NDFB প্ৰগ্ৰেছিভ গোট আছিল সেই প্ৰগ্ৰেছিভ গোটৰ লগতো আমি কাম কৰি তেওঁলোকৰ যিমানখিনি ৰিজলিউশ্যন মডেলিটিছ আগবঢ়াই লৈ যাব লাগে আগবঢ়াই লৈ গৈ আছে। মই মাজত কথা এটা সুধিছোঁ যে মই প্ৰথমতে কৈছোঁ যে আপোনালোকৰ বয়স খুব কম, যে 20 বছৰতকৈ অলপ বেছি, আৰু এই যিসকল সংগঠনৰ কথা আপুনি ক'লে NDFBৰ কথা ক'লে তেখেতসকলৰ বহুত জ্যেষ্ঠ নেতা আছে আপোনাতকৈ হয়তো বয়সত বহু ওপৰত বা তেওঁলোকৰ এই বিপ্লৱিক ধাৰা যিটো সেইটোৰ অভিজ্ঞতাও তেওঁলোকৰ বহু বেছি। গতিকে তাৰ পাছত আপোনালোকৰ দৰে দুজন যুৱকক কম বয়সৰ যুৱকক তেওঁলোকে কিয় বিশ্বাসত ল'লে? এইকাৰণে নেকি যে আপোনাৰ নামৰ আগত ৰাজকুমাৰ আছে, আপুনি ৰজাৰ সন্তান, এইটো সকলে জানে যে আপুনি ৰজাৰ সন্তান, সেই হিচাপেও আপুনি তেখেতসকলক বিশ্বাসত ল'ব পাৰিলে নেকি নে অন্য কিবা কাৰণ আছে? চাওক, বিশ্বাসৰ কাৰণেতো প্ৰত্যেকটো ক্ষেত্ৰই মানে গণিবলগীয়া বস্তু। এয়া ৰাজকুমাৰো হ'ব পাৰে, এয়া ইটোও হ'ব পাৰে যে যিহেতু আমি NDFBৰ আন এটা গোটৰ লগত আমি ভালভাৱে কাম কৰি সম্পন্ন কৰি লৈ আহি আছিলোঁ, তো তাৰ বাবে তেওঁলোকৰ মনত এটা বিশ্বাস জাগিছিল আৰু তেওঁলোকৰ ফালৰ পৰা আমালৈকে সংযোগ ঘটিছিল। তেওঁলোকৰ ফালৰ পৰাই তেওঁলোকে আমাৰ মানে সংসূত্ৰ বিচাৰি তেওঁলোকে আমাৰ লগত কণ্টেক্ট কৰিছিলে যে আমি বিভিন্ন বড়োলেণ্ডৰ গণতান্ত্ৰিক মুভমেণ্টৰ কথাই হওক বা অস্ত্ৰৰ যি আৰ্ম মুভমেণ্টৰে হওক বা আজি যি BTADৰ প্ৰেক্ষাপট আজি সেইবিলাক লৈও আমি আলোচনা কৰিছিলোঁ। সেইবিলাকৰ লগত আলোচনা কৰি থাকোঁতেই, সেইবিলাক বিষয়ৰ মাজৰ মাজে আলোচনা কৰি থাকোঁতেই থাকোঁতেই তেওঁলোকৰ লগত আমাৰ তেওঁলোকৰ শান্তি প্ৰক্ৰিয়াত কেনেকৈ তেওঁলোকক লৈ আনিব পাৰি সেই বিষয়েও তেওঁলোকৰ লগত আমাৰ আলোচনা হৈছিল। তেওঁলোকৰ পৰিয়ালবোৰক লগ কৰিছিলে নেকি? আপুনি NDFBৰ পৰিয়াল যিবোৰ কোকৰাজাৰত আছে তেখেতসকলক আপোনাৰ লগ কৰিছিলে নেকি? NDFBৰ আমি তেওঁৰ ফেমিলি NDFB প্ৰেচিডেণ্ট বি চাওৰাইগোড়া ওৰফে অমৰ বসুমতাৰী, তেওঁৰ ৱাইফৰ যি ফেমিলি বা তেওঁৰ যি ফেমিলি গাৰ্জিয়ান যি নেকি তেওঁৰ ফাদাৰ ইন ল' আছিলে কৰ্মেশ্বৰ ব্ৰহ্ম ডাঙৰীয়া, আৰু তেওঁৰ পৰিয়ালবৰ্গক আমি তেওঁলোকে নিমন্ত্ৰণ কৰিছিলে, নিমন্ত্ৰণ জনাইছিলে তেওঁলোকৰ ঘৰত। তো আমি তাতে গৈ বহুবাৰ আমি আলোচনাত মিলিত হৈছিলোঁ তেওঁলোকৰ পৰিয়ালৰ সদস্যৰ লগত। হয়, আপোনাৰ প্ৰতিটো প্ৰচেষ্টা চলিছে আৰু বিভিন্নজনে বিভিন্ন কথা কয় যে সেইটো কাৰণে আজি আপোনাৰ পৰা আমি স্পষ্টভাৱে কথাবোৰ জানিব বিচাৰোঁ, ভিতৰুৱা কথাবোৰ আপুনি জানিব আৰু আপোনাৰ বন্ধু থুলুংগাই জানিব, সেইটো কাৰণে আমি আপোনালোকক আজি মাতিছোঁ আৰু কথাবোৰ ৰাইজেও জানক। বহুতে এতিয়া ৰাজনৈতিক মুনাফা ল'বৰ কাৰণে চেষ্টা কৰিছে যে এই বৃহৎ চুক্তিখন হ'ল, শান্তি প্ৰতিষ্ঠা হ'ল, তাৰ পৰা বহুতে হয়তো ৰাজনৈতিক মুনাফাও ল'ব বিচাৰিছে। একাংশই কৈছে যে আপোনালোক ৰাজনৈতিকভাৱে বহুতে সহায় কৰিছিলে যে গোটেই প্ৰক্ৰিয়াটো আগবঢ়াই নিয়াৰ ক্ষেত্ৰত, কোনোবা ৰাজনৈতিক নেতাও আছিলে যি আপোনালোকক সহায় কৰিছিলে। এনেকুৱা হৈছিলে নেকি যে প্ৰথম অৱস্থাত আপোনালোক কোনোবা ৰাজনৈতিক নেতাই অফাৰ দিলে যে আপোনালোক আগবাঢ়ক, তেনেকুৱা হৈছিলে নে আপোনালোকে স্বতঃস্ফূৰ্তভাৱে আপোনালোকে নিজে আগবাঢ়ি গৈছিল গোটেই কামটোৰ কাৰণে? ইয়াৰ উত্তৰ দিয়াৰ আগতে মই কেৱল এটা বাক্য ক'ব বিচাৰিম যে NDFB চাওৰাইগোড়া পন্থী অৰ্থাৎ যি এণ্টিটক ফেকশ্যন আছিলে তেওঁলোকক মূলসুঁতিলৈকে ঘূৰাই আনিবৰ কাৰণে বহুবোৰ পন্থাই আগতে চেষ্টা কৰিছিলে। তো তেনেবোৰ পন্থাৰ লগত ৰাজনৈতিক শক্তি নিশ্চিতভাৱে জড়িত থকা বুলি আমি জ্ঞাত। কিন্তু আমাৰ ক্ষেত্ৰত এনেকুৱা হৈছিলে যিহেতুৱে আমি ডাইৰেক্টলি সংসূত্ৰ মতে তেওঁলোকে আমাক কণ্টেক্ট কৰিছিলে আৰু আমাৰ ডাইৰেক্ট কণ্টেক্ট এটা ট্ৰেন্সপাৰেণ্ট ৱেত আমাৰ এক স্বচ্ছভাৱে কমিউনিকেশ্যন হৈ আছিলে, তো সেইকাৰণে আমি কোনো ৰাজনৈতিক মহলত আমি নক কৰিবলগীয়া দৰকাৰ হোৱা নাছিল। আমি নকওঁ যে কোনো সহায় আগবঢ়োৱা নাই, কোনো ৰাজনৈতিক, কিন্তু আমি সহায় বিচৰাই নাছিলোঁ, আজিলৈকে বিচৰা নাই আৰু তেতিয়াও বিচৰা নাছিলোঁ। তো গতিকে সহায় আগবঢ়োৱাৰ কথাখিনি নাহে। হয় নিশ্চয়, অতি গুৰুত্বপূৰ্ণ কথা আপুনি ক'লে, কাৰণ ৰাজনৈতিকভাৱে যদি বা ৰাজনৈতিক নেতাই যদি গোটেই সমস্যাটো সমাধান কৰিব পাৰিলেহেঁতেন তেতিয়াহ'লে এই সমস্যাটো আজিলৈকে নিশ্চয় নাথাকে, বহু পূৰ্বতে হয়তো সমাধান হ'লহেঁতেন, আৰু যাৰ কাৰণে আজি আপোনালোকৰ নাম উচ্চাৰণ হৈছে। এতিয়া মই জানিব বিচাৰিছোঁ যে আপুনি ক'লে যে বহুদিন আগৰ পৰাই গোটেই প্ৰচেছটো আৰম্ভ হৈছিল, আপোনালোকে NDFBৰ ফেমিলিক লগ কৰিছিল, তেওঁলোকৰ পৰিয়ালক লগ কৰিছিলে, তেওঁলোকৰ মনৰ কথা আপোনালোকে লৈছিলে, তাৰ সমান্তৰালভাৱে NDFBৰ বিভিন্ন গোটৰ সৈতে আপোনালোকে আলোচনা আগবঢ়াই নিছিলে, অৰ্থাৎ আজিৰ পৰা ছমাহমান আগতে এই কামবোৰ হৈছিলে নেকি?
ছমাহমান আগৰ পৰা আমাৰ কথা বাৰ্তাটো ভাল আৰম্ভ হৈছিলে আৰু আজিৰ পৰা ক'ব গ'লে তিনি চাৰি মাহ আগৰ আমি তেওঁলোকৰ পৰিয়ালবৰ্গৰ সৈতে তেওঁলোকৰ পৰিয়ালৰ সদস্যৰ সৈতে আমি এক ট্ৰাষ্টেড বণ্ডিঙৰ ভিতৰত এক বিশ্বাসযোগ্য এক সম্পৰ্কৰ ভিতৰত আমি আহি পৰিছিলোঁ আৰু তেতিয়া আমি আমাৰ সম্পৰ্ক আৰু সুদৃঢ় হৈ আছিলে তেওঁলোকৰ সৈতে এন ডি এফ বিৰ সৈতে নিশ্চয় এতিয়া মই বুজি পালোঁ যে আপোনালোকে এন ডি এফ বিৰ লগত বিভিন্ন প্ৰকাৰে আপোনালোকে সম্পৰ্কটো সুদৃঢ় কৰিলে তেওঁলোকক হয়তো আপোনালোকে বুজাব সক্ষম হ'ল আপোনালোকক বিশ্বাসত ল'ব সক্ষম হ'ল কিন্তু আপোনালোকৰ এটা ডাঙৰ চেলেঞ্জ আছিল যে ভাৰত চৰকাৰে কিভাবে ল'ব গোটেই বিষয়টো গতিকে ভাৰত চৰকাৰৰ সৈতে গৃহ মন্ত্ৰালয়ৰ সৈতে আপোনালোকে কি ধৰণে যোগাযোগ কৰিলে গৃহ মন্ত্ৰালয়ৰ সৈতে আমি দৰাচলতে গৃহ মন্ত্ৰালয়ৰ যোগ্য বিষয়াৰ জৰিয়তে আমি সংস্পৰ্শলৈকে আহিলোঁ মই নামটো ক'ব নোৱাৰিম কাৰণ যিহেতু এইবিলাক পিচ মিছনত বহুতখিনি ছিক্ৰেচি আৰু ইণ্টাৰনেল ছিকিউৰিটিৰ কথা থাকে তো এনে তিনিজন বিষয়া আছিলে তিনিজন বিষয়াক আমি এপ্ৰ'চ কৰিলোঁ ভাগে ভাগে তো সেই তিনিজন বিষয়া নাম নুসুধো তেখেতক কিন্তু তেখেতসকল অসমৰ নে অসমৰ দুজন আৰু দিল্লীৰ একে মানে ৰেংক এণ্ড পজিশ্যনৰ দুজন মানে তিনিটা দৰাচলতে ক'ব গ'লে চাৰিজন অফিচাৰ তিনিটা বেলেগ বেলেগ ৰেংকৰ হয় এই আমোলাৰ কথা ক'লে আপুনি বিষয়াৰ কথা ক'লে তাৰ সমান্তৰালভাৱে আপোনালোকে ৰাজ্য চৰকাৰ কোনোবা মন্ত্ৰীকো এই শান্তি আলোচনা আগবঢ়াই নিয়াৰ কাৰণে আপোনালোকে লগ কৰিছিলে নেকি যে কেন্দ্ৰীয় চৰকাৰৰ সৈতে লগ কৰি দিব লাগে বা আলোচনাটো আগবঢ়াই নিব লাগে নাই আমি কৰা নাই অসমৰ যিগৰাকী বিষয়াক আমি লগ কৰিছিলোঁ বা অসমৰ যি দুগৰাকী বিষয়াক মানে পেৰেলেলি আমি লগ কৰিছিলোঁ সেই দুগৰাকী বিষয়াৰ সহায় সহযোগিতাত আৰু সেই দুগৰাকী বিষয়াৰ আমাৰ প্ৰতি থকা অটুট বিশ্বাসৰ ফলত দিল্লীৰ গৃহ মন্ত্ৰালয়ে বা দিল্লীৰ শীৰ্ষতম বিষয়াই আমাক অবিশ্বাস কৰা নাছিলে আৰু আমাৰ এটা কথা স্পষ্ট যে ৰাজ্য চৰকাৰৰ কোনো মন্ত্ৰী এই বিষয়টো জড়িত নাছিল ৰাজ্য চৰকাৰৰ মন্ত্ৰীক আমি কোনো এপ্ৰ'চ কৰা নাছিল তো গতিকে জড়িত থকাৰ প্ৰশ্নই নাহে গতিকে আপোনালোকে কেন্দ্ৰীয় চৰকাৰতো জড়িত হ'ল তাৰ পাছত আপোনালোকে আমি যিমান দূৰ জানো যে আপোনালোকে ম্যানমাৰলৈকে গ'ল এই প্ৰক্ৰিয়াটো আপোনালোকে ক'বনি কাৰণ এটা খুব বিপদসংকুল যাত্ৰা এখন দেশৰ পৰা অন্য এখন দেশত তাত আপোনালোকে হয়তো ঠাইবোৰ চিনি নাপায় গতিকে সেই পৰিৱেশটোৰ বিষয়ে অকণমান ক'ব নেকি কি ধৰণে গ'ল যাত্ৰা আপোনালোকে কেনেকৈ আৰম্ভ হ'ল কেনেকৈ লগ পালে ভাৰত চৰকাৰে আমাৰ যি তেওঁলোকৰ লগত কথা হৈ থকাৰ মানে প্ৰতিফলত যে মানে ফলত যিমানখিনি আমি প্ৰপ'জেল দিলোঁ তেওঁলোকে একচেপ্ট কৰিলে আখৰে আখৰে তেওঁলোকে ক'লে যে আপোনালোকে এতিয়া যাব মানে আপোনালোকৰ যিখিনি মিছন আপোনালোকৰ যিটো পিচ ইনিচিয়েটিভ শান্তিৰ বাবে আপোনালোকে আগবাঢ়িব পাৰে আমাৰ ফালৰ পৰা আমি নিশ্চিত আপোনালোকক মানে মানে কমিটমেণ্ট দিওঁ যে আমি যথোপযুক্ত আমি যিমানখিনি পাৰোঁ এক ফেয়াৰ চলিউশ্যনৰ জৰিয়তে আমি ছল্ভ কৰিব বিচাৰিম সেই পোৱাৰ পিছত আমি 9 তাৰিখে আমি দিল্লীৰ পৰা উৰা মাৰোঁ বিমানৰ জৰিয়তে আৰু আমি 9 তাৰিখে দিল্লীৰ পৰা বেংকক হৈ আমি মাণ্ডালে চহৰত আমি অৱতৰণ কৰোঁ বিমানবন্দৰত দুইখন দেশৰ কিবা যোগাযোগ হৈছিল যে আপোনালোকে যে যাব আমাৰ গৃহ মন্ত্ৰালয়ৰ পৰা সেই দেশৰ চৰকাৰৰ সৈতে কিবা আলোচনা হৈছিল নেকি নাই দৰাচলতে গৃহ মন্ত্ৰালয়ৰ লগত সেই ভাৰতৰ গৃহ মন্ত্ৰালয় আৰু ম্যানমাৰৰ গৃহ মন্ত্ৰালয়ৰ তেনেকৈ কোনো সম্পৰ্ক নাই মই জনাত এই বিষয়ত আৰু দ্বিতীয় কথাতে আমি গৃহ মন্ত্ৰালয়ৰ কোনো ইনভল্ভ কৰি আমি কোনো মিছনটোত আমি যোৱা নাছিলোঁ নিজাভাৱে নিজৰ ৰিক্সত গৈছিলোঁ তেওঁলোকক অৱগত কৰি গৈছিলোঁ যিটো তেওঁলোকে জানিব লাগিব তেওঁলোকে মূলতিলৈকে ঘূৰি অহাৰ পিছত তেওঁলোকে নডেল অথৰিটি তেওঁলোকে নডেল ডিপাৰ্টমেণ্ট এই বস্তুখিনি টেকআপ কৰিবৰ কাৰণে তাৰ বাবে তেওঁলোকক জনাই থৈ গৈছিলোঁ আৰু পজিটিভ এপ্ৰাইজেল দিয়াৰ পিছত তেওঁলোকে পজিটিভ কমিটমেণ্ট দিয়াৰ পিছত আমি নিজৰ মিছন আমি ষ্টাৰ্ট কৰিছিলোঁ এতিয়া আপোনালোকৰ সেই মিছন সেই এডভান্সৰ কথা আমি শুনিম আপোনালোকে গ'ল ম্যানমাৰ পালে তাৰ পৰা যাত্ৰা কেনেকৈ আৰম্ভ হ'ল আপোনালোকৰ হয় 9 তাৰিখে যিহেতু দিল্লীৰ পৰা আবেলি ওলালোঁ আমি 10 তাৰিখে ৰাতিপুৱা মেণ্ডেলেত গৈ পালোঁ মেণ্ডেলে চহৰত অৱতৰণ কৰাৰ পিছতেই সকলোতকৈ ডাঙৰ যি চেলেঞ্জ সেই চেলেঞ্জটো আমাৰ আগত আহিলে ম্যানমাৰত কোনো এটা বোৰ্ড কোনো এটা হৰ্ডিং কোনো এটা চাইনবোৰ্ড ইভেন কি ঠাইৰ নাম ইংৰাজী ভাষাত লিখা নাথাকে সকলোবোৰ তেওঁলোকৰ নিজৰ ভাষাত লিখা থাকে আৰু মানুহবোৰ ইংৰাজী জানিলেও তেওঁলোকৰ accent of talking is very much different than amar how we talk eitu lokot amar jitu koar khur amar jitu koar dialect heitu koar khurot teoloke kotha patibo noare aru there is a lot of difference to hei karone ami kiba kole teoloke bujhi na pay ingrajit kole aru teoloke jodi ingrajit kiba koy
আমি বুঝি নাপাও। আমি কি করলো বেসিক তাতে গই আমি যিখিনি লোকেল মানুহক আমি লগ পালো তেখেতসকলক আমি মোবাইলত আমি টাইপ করি তেওলোকক দিবলগিয়া হয় যে যাতে তেওলোকে ইংরাজিটো পড়ি তেওলোকে বুঝে বুঝি পায় আর তেওলোকেও গম পালে যে তেওলোকক আমি টাইপ করি রিপ্লাই দিব লাগিব। তো এনেকে করি আমি দুজন বা তিনজন মানুহৰ লগত আমার চিনাকি হল। এনেকে করে করে লাস্টত গই এনেকুয়া হল মেন্ডেলের পর যেটা অবতরণ করে আমি মেন্ডেলের অবতরণ করে যেটা আমি বিমানবন্দরের উলাই আহিলো তেতিয়া মোর আর থুলুঙ্গার বসুমতারীর এক মেনমারর খিলঞ্জিয়া বাসিন্দার হতে চিনাকি স্থাপন হল। মানে আর মাজত কথা একটা সুদিছো যে এই রাইজরও হয়তো প্রশ্ন হব পারে যে আপনার যে মোবাইলত লিখি দিলে তখন আপনাদের ডিরেক্ট আপনার যাক লগ করব গেছে বা যাব ঠাইত গেছে সেই কথাবর সুদিব কারণে আপনার লিখি দিছিল না অন্য কথা আপনার যে থাকিব পারি কত খাব পারি কত সেইবর কথা লিখিছিল নে আপনাদের যে আপনাদের যা উদ্দেশ্যে গেছে যেসকল লগ করার উদ্দেশ্যে গেছে সেই কথাবর লিখিছিল দরাচলতে যাক লগ করবলে গেছে সেই কথাটা আমি কবই নোৱাৰো নিশ্চয় আর হ্যাঁ এক সিক্রেট মিশন আমি তেওঁলোকক আমি তেওঁলোকৰ লগত বন্ধুত্ব মানে সম্পর্ক আনিবৰ বাবে আমি তেওঁলোকৰ কি ভাল খাদ্য তেওঁলোকৰ কত ভাল রেস্টুরেন্ট তেওঁলোকৰ কত ভাল ফুৰিবলৈ ঠাই সেইবিলাকৰ জৰিয়তে আমি তেওঁলোকৰ লগত আৰু এনেকে এক ঘণ্টামান আলোচনা হোৱাৰ পিছত আমি তেওঁলোক এটা পৰিয়ালৰ লগত মেনমাৰৰ এটা পৰিয়ালৰ লগত আমি একেলগে এটা হোটেলত গৈ আমি একেলগে লাঞ্চ করিলো দুপরিয়ার আহার গ্রহণ করিলো আর তারপর আমার মানে সম্পর্কটা আরো গধুর হয়ে গেল। তারপর তেওঁলোকক আমি কলো যে আমি তো মানে টুরিস্ট হিসাবে আহিছো পর্যটক হিসাবে আহিছো তো গতিকে আমি এতিয়া ঠাইবর ফুরব বিচার আমি কলো যেটু মন্ডালের পর তিন ঘন্টামান দূরলৈকে যাব লাগে গন্তব্য স্থান তো সেই ঠাইটোর আমি নাম নকয় মাজর এটা ঠাইর আমি নাম কলো যে আমি তেনে এটা ঠাইত যাব বিচার সেই ঠাইখনলৈকে যাব কারণে আপনাদের আমার গাড়ি ঠিক করে দিব পারে নাকি আমাক তেওঁলোকে গাড়ি এখন ঠিক করে দিলে তেওঁলোকে বুঝাই দিলে যিমানখিনি গাড়ির কিমান টকা লাগিব সব তেওঁলোকে সহায় করে দিলে সেই গাড়িখন লৈ আমাৰ আপোনাৰ মোবাইলতে টাইপ কৰাৰ জৰিয়তে চলি থাকিলে টাইপ কৰাৰ জৰিয়তে আর লাহে লাহে তেওঁলোকে এক ঘণ্টা দুই ঘণ্টা কথা কোৱাৰ পিছত বুজি পোৱা হল অলপ 40-50% কথা বুজি পোৱা হল তাৰপিছত সেই গাড়ির জৰিয়তে আমি গৈ মেন্ডেলৰ পৰা আমি তিনি ঘণ্টা আকৌ বাই রোডেরে যাত্রা করলো আমার গন্তব্য স্থানলৈকে। তো গন্তব্য স্থানত গৈ আমি 10 তারিখ আবেলি গৈ পাইছো তাৰপিছত 10 তারিখে আবেলি যাই পোৱাৰ পিছত তাতে যিমানখিনি আমার ফর্মেলিটিস আছিলে সেইবোৰ ফর্মেলিটিস আমি এজ পার প্লেন আমি করলো তাৰপিছত আমি এনডিএফবিৰ যি নেতৃবর্গ বা এনডিএফবিৰ যি শীর্ষ নেতা বি সাউৰাইগৌড়া তেখেতসকলের প্রেসিডেন্ট অফ এনডিএফবি তেখেতর লগত আকৌ আমি কথা পাতিলো যে আমি আহি পাইছো তো আমি এতিয়া এই যোগাযোগটো আপোনালোকর মোবাইলের জৰিয়তে হৈছিল না কোনোবা ব্যক্তির জৰিয়তে হৈছিল সেই যোগাযোগটো মোবাইলের জৰিয়তে হৈছিল মোবাইলের জৰিয়তে হৈছিল তো তাৰপিছত ফোনত আমার আকৌ তামনে আপোনালোকে ইয়াতে তেখেতসকলৰ নাম্বাৰবোৰ পাইছিলে যে যোগাযোগ কৰিব পৰা ব্যৱস্থা হয় যেহেতু তেওঁলোকৰ ফালৰ পৰাই আপোনালোকক সম্পৰ্ক আমাক সম্পৰ্ক কৰিছিলে ফোনৰ জৰিয়তে তো সেই মৰমে আমাৰ লগত তেওঁলোকৰ ফোন নম্বৰবোৰ আছিলে তো আমি তেওঁলোকক ক'লো যে আমি আহি পাইছোঁ আৰু তেওঁলোকে প্ৰিলিমিনাৰী নেগ'চিয়েচনখিনি ফোনতে আৰম্ভ কৰিলে যে আমি কিয় সময় নষ্ট কৰিব লাগে আমি আলোচনাখিনি মোবাইলতো ফোনতে কৰিব পাৰোঁ তাৰপিছত ফোনৰ জৰিয়তে আমি ভিডিঅ' কলৰ জৰিয়তে আমি তেওঁলোকৰ লগত ক্লিয়াৰলি ট্ৰেন্সপাৰেণ্টলি বস্তুবিলাক কথা পাতিলোঁ যেতিয়া তেওঁলোকে কিঞ্চিত কনভিন্স হ'লে মই কোৱা নাই সম্পূৰ্ণভাৱে কিঞ্চিত কনভিন্স হ'লে তেওঁলোকে মানে যেতিয়া ফোনত কথা পাতিছে তেতিয়া তেখেতলে গুটি কনভিন্স কৰিব আপোনালোকে পোৱা নাই বা তেওঁলোকে কনভিন্স হোৱা নাই তেওঁলোকে ক'লে যে আমি কোনো ব্যক্তিক তেনেকৈ বিশ্বাস কৰিব নোৱাৰোঁ যিজনে আমাৰ লগত আমাৰ ঠাইত আহি কথা নাপাতে বা আমাৰ ঠাইৰ সন্মুখত আহি ব্যক্তিগতভাৱে বা শাৰীৰিকভাৱে উপস্থিত নহয় তো গতিকে তেওঁলোকে আমাক কৃতজ্ঞতাও জ্ঞাপন করলে যে আপনাদের ইমান দূরের পর আহিছে আমি কৃতজ্ঞ আপনালোকলৈকে তো আপনালোকে এতিয়া আপনালোকে আমার ঠাইলৈকে আহিব পাৰে আৰু সেইটো ঠাই দরাচলতে কোনো শিবির নাছিলে কিন্তু এনডিএফবিৰ প্রেসিডেন্ট আৰু তাতে কেজনমান নেতৃবর্গই একেলগে থকা সেইটো ঠাই আছিলে এক অঞ্চল আছিলে তো তাতে আমি তাৰপিছত তেওঁলোকে অনুমতি দিয়াৰ পিছত তাতে আমি যাওঁ তাতে যোৱাৰ পিছত আমাৰ আলোচনা হলে আৰু আলোচনা যিমানখিনি আমাৰ আগতেও ফোনত যেনেকৈ আলোচনা হৈছে আৰু সেই একেখাৰ আলোচনা আমি আগবঢ়ালোঁ আৰু ধাৰাষাৰ আলোচনাৰ পিছত তেওঁলোকক আমি সন্মান কৰিব পাৰিলোঁ তেওঁলোকক আমি
বুঝোৱাটোতো দূরের কথা, তেওঁলোকক আমি এটলিস্ট আমার ইন্টেনশনটো কি সেই ইন্টেনশনটোর বিষয়ে তেওঁলোকক অবগত করাব পারিল। আর তেতিয়া তেওঁলোকে কলে যে ঠিক আছে আমি যাম, কিন্তু আমি যদি যাও তেতিয়াহলে সম্পূর্ণ বৰ দায়িত্ব থুলুঙ্গা আৰু আপোনালোকৰ। তো তেনে যেতিয়া রিপ্লাই তেনেকে রিপ্লাই পোৱাৰ পিছত আমি নথৈ আনন্দিত হলো, কিন্তু আমার আগত ডাঙৰ পরীক্ষাটো আছিলে যে তেওঁলোকক আমি লৈ আনিম, তাৰ পাছত কি হব, যদিও আগতে আমি ভারত সরকারক অবগত করে থৈ গৈছো যদি নামানে কি হব। আর নামানার কথাটো দ্বিতীয় স্তরত, প্রথম স্তরত কথাটো মিয়ানমারের পর আপনি ভারত লৈকে কেনেকে আহিব নিশ্চয়। তো আমি সীমান্ত পার হওয়াটো ডাঙৰ চ্যালেঞ্জ। তো আমি তারপরা মেন্ডেলে লৈকে আহিব কারণে, যি এক দুর্গম ঠাই আছিল, তারপরা 3 ঘন্টা দূর মেন্ডেলে, তো মেন্ডেলে লৈকে আহিব কারণে আমি এটা ট্যাক্সি ঠিক করিলো। ট্যাক্সি ঠিক করিলো মেন্ডেলত আহি পালো। আমার এই লক্ষ্য আছিল যে আমি যদি একটা ট্যাক্সি আমি লৈ আহোঁ তেতিয়াহলে এই ট্রেক ইজিলি হয়ে যাব। ট্যাক্সি লৈ আহি সেই যিটো হোটেলত আগর দিনা মিয়ানমারৰ পৰিয়ালৰ মিয়ানমারি এটা পৰিয়ালৰ লগত যে আমি লাঞ্চ কৰিছিলোঁ, সেই একটা ঠাইত আমি যিটো জানিলোঁ আমি হোটেল আৰু বেলেগ চিনি নাপাওঁ, তো এই একটা ঠাইত গৈ আমি লাঞ্চ কৰিলোঁ। তো একটা ঠাইত লাঞ্চ কৰাৰ পিছত যদিও সেই গাড়িখন আমি আকৌ অলপ দূৰলৈকে লৈ যোৱা কথা আছিল, তাৰপৰা আমি বাদ দিবলগীয়া হল। কিয় বাদ দিবলগীয়া হল? কাৰণ আমাৰ সোর্সেছৰ পৰা, আমি অলরেডি সোর্সৰ পৰা গম পালোঁ যে কিছু সংখ্যক আউটফিটে, কিছু সংখ্যক যি আউটফিটৰ সোর্সেছ তাতে বহুত আউটফিট আছে, তেওঁলোকে গম পালে যে NDFB-ক পিষ্টক্সৰ কাৰণে লৈ গৈ আছে, দুজন মানুহ আহিছে, দুজন লৰা আহিছে, নাম নাজানে, আৰু তেওঁলোকে মেন্ডেলে চহৰতে আছে। তেওঁলোকে ইমানখিনি এক্সাক্টলি তেওঁলোকে ক'ব পাৰিলে, কিন্তু তেওঁলোকে হোটেলৰ নাম নজনাৰ বাবে আমি সেইটো ইতিমধ্যে গম পোৱাৰ লগে লগে ইতিমধ্যে আমি সেইখন গাড়ীক এৰি আমি আকৌ এখন নতুন গাড়ী ল'বলগীয়া হ'ল। আর নতুন গাড়ি লবলগিয়া হওয়াতে আমাক আমার মানে সহায়ত আহিলে এজন অতিকৈ প্রতিষ্ঠিত ব্যবসায়, যি নেকি ইন্ডিয়ান অরিজিনত, কিন্তু মিয়ানমারত অতিকৈ প্রতিষ্ঠিত ব্যবসায়। তো আমাক গাড়ি ঠিক করার বাবে সহায় সহযোগিতা করে দিলে, আর এনেকুৱা এটা গাড়ি ঠিক করে দিলে যিটো যিখনের গাড়ি চালকে হিন্দি আর ইংলিশ বুঝে। সববোর বস্তু যে আমার কষ্ট, কিন্তু ভগবানের যে ইট ইজ এভরিথিং ফল ইন টু ইটস ওন প্লেস, সববোর বস্তু যে ভগবানে আমার কারণে কষ্টর ফল দি আসে। তো গাড়িটা পার পিছত আমি সেই গাড়ির জড়িয়ে আমি মেন্ডেলের আবেলি 10 জানুয়ারিত আবেলি যাত্রা আরম্ভ করো ভারত লৈকে আহিব কারণে, ভারত উভতি আহিব কারণে। মানে এই যে আপনার আহিলে ইমান ডাঙর ডাঙর NDFB নেতাব আহিলে, লোক অস্ত্র আনিছিল নে? হয় ডেফিনেটলি, চাওক আমিতো যেনেকে নিউজত অলরেডি প্রকাশিত হয়েছে, একটা গ্রুপত আমি অহা নাছিলো, আমার দুটা গ্রুপ বিভক্ত হয়ে আহিছিলে। তো আমি যেটু গ্রুপত আহিছিলো তাতে প্রেসিডেন্ট আহিছিলে, যেহেতু প্রেসিডেন্টের লগত আমি দুজন সিভিলিয়ান আছো, তো আমি অস্ত্র আনি নিজের মিশনটুক রিস্কত আমি পেলাব নোৱাৰো। তো প্রেসিডেন্টর লগত আমি যে আহিছো আমার গাড়িত কোনো অস্ত্র নাছিলে, কিন্তু আন এটা টিম যে বিভক্ত হৈ ইন্ডিয়ালৈকে আহি আছিলে সেই একটা কমান্ডর পৰা, তেওঁলোকে যেহেতু ভারত সরকারক আহি অস্ত্রবোৰ সম্পূর্ণ কৰিব লাগিব, জমা দিব লাগিব সিজফেয়ার করার পিছত, তো তেওঁলোকে অস্ত্রবোৰ লৈ মানে তেওঁলোকে আন এটা রুটৰ জৰিয়তে তেওঁলোকে অস্ত্রবোৰ লৈ আনিছিলে। হয়, তাৰপিছত আপোনালোকে মণিপুৰ হৈ সোমালে। আমি 10 জানুয়ারিত আবেলি যাত্রা স্টার্ট করলো, তারপর আমি আহি রাতে এঠাইত নিশার ভোজ গ্রহণ করলো। নিশার ভোজ গ্রহণ করার পিছত আমি আকৌ নিশার যাত্রা আরম্ভ করলো, আর গোটে রাতে যাত্রা করার পিছত আমি মণিপুরের যিনি বর্ডার এরিয়া সীমান্ত অঞ্চল মোরে অঞ্চল, এই মরে অঞ্চলত আহি পালো। কিন্তু আমার কারণে সকলকে ডাঙর কথা আছে সীমান্ত অঞ্চল পার হওয়া। তো আমি যেনেকে নহক কিয় ভগবানের আশীর্বাদত আর আমার কষ্টর ফলত আমি মরে অঞ্চলখিনি পার হবলৈ সক্ষম হলো। মানে কোনো ধরনের আপনার বাধা নাপালে বা তাত চেকিং বা সেই ধরনের মিয়ানমার আর্মি এই বাধাবর আপনার নাপালে? তাত বাধাবর আহিছিলে, বাধা নহা নহয়, বাধা এটা ঠাইত আহিছিলে, কিন্তু সেই বাধাটুক আমি ওভারকাম
টেকনিক্যালি আমি ওভারকাম করিলো, কারণ যিজন ড্রাইভার আসিলে সেই ড্রাইভার গোড়াকি মিয়ানমারর আসিলে, কিন্তু ইন্ডিয়ান অরিজিনর হে মেন ড্রাইভার আপনার গোটে মিশন কথা গম পাই কিছু হলে গম পাই নিশ্চয় তেও কিছু 30% 30% গম পাইছিলে আমার কথা বার্তা, যেহেতু আমি বহুত ইন্ডিয়ার মানুষ লগত কথা পাতি আছিল তেও তাতে গম পাইছিলে। আর আফটার অল মানে বৈদেশিক কান্ট্রিত বা বৈদেশিক দেশত আপনি কাকবা নয় কাকবা তো নিজের ট্রাস্টত লবই লাগিব, তো তেও সেই যেটু বাধা আহিছিলে সেই বাধাখিনি তেও নিজে গাড়ির পৰা নামি গৈ মিয়ানমারি ভাষাত কই কিবা এটা বেলেগ এটা মানে স্টোরি বা তথ্য দাঙি ধরে তেও আমাক বসাই লৈ উলাই আহে। তারপর আপনার অসম পালে, অসমর অহার পিছত বাকি ঘটনাবোৰ অসমৰ ৰাইজে জানে, কিন্তু কেন্দ্রীয় সরকারের লগত আপনার কি আলোচনা কইলে, আর বিশেষকৈ NDFBৰ যিবোৰ ডিমান্ড আছিলে যিবোৰ দাবী আছিলে সেই দাবীবোৰ কিমান মানি ললে কেন্দ্রীয় সরকারে, কিভাবে আপনাদের উপস্থাপন করলে? NDFBয়ে সিজফায়ারত অহার আগতে বা যুদ্ধবিরতি স্বাক্ষরিত হওয়ার আগতেই নেগোসিয়েশন চার্টার দি পঠাইছিলে আমাক দি পঠাইছিলে, আর সেই নেগোসিয়েশন চার্টারের উপরতে আমি ভারত সরকারের কথাবোৰ কৈছিলোঁ। তেওঁলোকে সর্বপ্রথমে সকলতকে প্রথমে তেওঁলোকে কৈছিলে, ইংরাজিত কৈছিলে এটা লাইন, উই হোপ ফর দ্য বেস্ট বাট উই রিমেইন প্রিপেয়ার্ড ফর দ্য ওয়ার্স্ট এন্ড উই উড ডাই বাট নট প্রিফার টু সারেন্ডার, উই উইল রেডার ডাই ইন দ্য ফরেস্ট বাট উই উইল নট সারেন্ডার। NDFBৰ ভার্সন আসলে সো ইট শুড বি নো লেস দেন এ ডিগনিফাইড সিজফায়ার, ইট শুড বি এ ডিগনিফাইড সিজফায়ার, যুদ্ধবিরতি যদি নহয় তেতিয়াহলে আমি আত্মসমর্পণ করিব কারণে কেতিয়াও না যাও। তো সেই কথা লৈ আমার বহুত চিন্তা হৈ আছিলে যে ইমান ডাঙর এটা কথা, ইমান ডাঙর এটা ইস্যু, এইটো বস্তুটো যেহেতু কোনো ফর্মেলিটিস আগতে হওয়া নাছিলে, ইন্ডিয়াত অহার লগে লগে কেনেকে টেকেল করা হব, সিকিউরিটি ইস্যুস আছে, বহুতখিনি আইনের কথা আছে, বহুতখিনি ইন্টারনেল ডাইনামিক্স আছে, সেইবিলাকর সাথে আমি কেনেকে ডিল করিম। কিন্তু আকৌ আমি ইন্ডিয়াত যেতিয়া আহি পালো, সরকারের যেহেতু সদিচ্ছা আছিলে আর সরকারে পূর্বেও আক্ষরে আক্ষরে আমাক মানে কমিটমেন্ট দিছিলে যে তোমালোকক আমি কমিট করিলো যে যিমানখিনি আমার ফালৰপৰা ভারত সরকারে পাৰো আমি শান্তির বাবে উত্তর পূর্বাঞ্চলের উন্নয়নের বাবে বা অসমৰ ঐক্যতার সংহতি রাখি অসমৰ ইন্টিগ্রিটির নজরত রাখি আমি যদি শান্তির কিবা সলিউশন আনিব পাৰো তেতিয়াহলে আমি নিশ্চিতভাবে নথৈ আনন্দিত হম। যেটা ড্রাফ্ট দিয়া হয়েছিল তাৰে আপুনি ভাবে আপুনি কি বিশ্লেষণ করে যে কিমান শতাংশ তার ফুলফিল করা হল, কিমান শতাংশ ফুলফিল নহল? NDFBৰ যিখিনি আমি ড্রাফ্ট দিয়া হয়েছিল তার 70-80% ফুলফিল হয়েছে, গতিকে ইয়ার পিছর যে কিন্তু মূল তিনিটা দাবি সম্পূর্ণভাবে সম্পূর্ণ হয়েছে। কি আছিল মূল তিনিটা দাবি? মানে শান্তি আলোচনাত অহার আগে যে মূল তিনিটা আছিলে যে সারেন্ডার নহয়, আত্মসমর্পণ নহয়, যুদ্ধ বিরতি হব লাগিব, সিজফায়ার সেইটো সম্পূর্ণ হয়েছে, সেপারেট এন্টিটিট রাখিব লাগিব NDFB বি সাওরাইগৌড়াক, যেহেতু তেও সুকিয়াভাবে হক সর্বকালের মানে সকলো ত্যাগ করে তেও সুদীর্ঘ মানে আন্দোলন সেই দূরত থাকি বা জাতির কারণে সংগ্রাম চলাই আহিছিলে, তৃতীয়টো হয়ে গেল। আর তৃতীয়টো তেওঁলোকক এক ডিগনিফাইড এন্ট্রি দিব লাগিব আর ডিগনিফাইড রিহেবিলিটেশন দিব লাগিব, এই তিনিটা সম্পূর্ণভাবে পূরণ হয়েছে। আর ইয়ার পিছত চুক্তি সম্পন্ন হল আর সকল রাইজে বড়ভূমি সকল রাইজে এই চুক্তি মানি লো বলে কব পারি আর সকলে উৎসাহ প্রদর্শন করেছে। ইয়ার মাজতে হাগ্রাম অমিলে একটা গুরুত্বপূর্ণ মন্তব্য করেছে যে যদি চুক্তি আখরে আখরে রূপায়ণ হয় তেতিয়ালে এখন এখন সুকীয়া রাজ্য হিসাবে স্বীকৃত হব পিছলৈ, গতি সেইটো আপনি কি বলে ভাবে? সব আজির প্রেক্ষাপটত আজি যদি মই আপনালোকক কব বিচাৰো, চুক্তি স্বাক্ষরিত নোহার আগতেও মই ধরে লৈছো চুক্তি স্বাক্ষরিত হৈছে 27 জানুয়ারী 2020 তারিখে, আমি 26 জানুয়ারির আগলৈকে যি নেকি BTC বড়োলেণ্ড টেরিটোরিয়াল কাউন্সিল আছিল, কেবল গৃহ বিভাগ হোম এন্ড পলিটিক্যাল আর রিলিফ এন্ড রিহেবিলিটেশন বা ডিজাস্টার ম্যানেজমেন্ট আর এটা বা দুটা ডাঙর বিভাগক বাদ দি রেভিনিউটো আসিলে, এক্সাইজর কিছুমান ইন্টারনেল রেভিনিউ বিলাক নাছিলে, তো সেইবিলাক বস্তুক বাদ দি অলরেডি এক রাজ্যর পরিকাঠামত অলরেডি BTC খনৰ
ষ্ট্ৰাকচাৰ আছিলেই, ছিক্স শ্বিডিউলৰ অধীনত যিমানখিনি অধিকাৰ পাবলৈ সেইখিনি পাইছিলে পাইছিলে ভূমিৰ অধিকাৰৰ পৰা গোটেইখিনি আছে। ত' গতিকে আৰু এই যিটো নতুনভাৱে যিটো তৃতীয় বড়ো চুক্তি হ'ল, শান্তি চুক্তি হ'ল, এই শান্তি চুক্তিৰ জৰিয়তে BTCৰ যিমানখিনি ষ্ট্ৰাকচাৰ পৰিকাঠামো তাৰ আৰু শক্তি সবলীকৰণ হ'ল, তাৰ সবলীকৰণ হ'ল যে আগত প্ৰশাসনিক দায়িত্বটো সম্পূৰ্ণভাৱে নাছিলে আৰক্ষী বা এই ক্ষেত্ৰত, কিন্তু এতিয়া কিছু নিয়ন্ত্ৰণ আহিলে যে এছপি বা DC এইসকল এপইণ্টমেণ্ট দিয়াৰ আগতে বা নিযুক্তি দিয়াৰ আগতে তেওঁলোকৰ BTCৰ চিফৰ অনুমতি ল'ব লাগিব। গতিকে সেইফালৰ পৰা ক'ব পাৰি যে এতিয়া আকৌ নতুন কিছু শক্তি দিয়া হ'ল। আৰু আপুনি যিটো কৈছে যে পূৰ্বতো এখন মোটামুটি ছিক্স শ্বিডিউলৰ অধীনত যিবোৰ শক্তি পাবলৈ সেইবোৰ পাই আছিলে, এখন ৰাজ্যই যি ধৰণৰ কিছু হয়তো নাই, কিছু হয়তো আছে, আৰু এতিয়া আৰু নতুন শক্তি হয়তো প্ৰদান কৰিব। গতিকে এয়াই আছিলে আমাৰ মাজত ৰাজকুমাৰ পৃথ্বীৰাজ নাৰায়ণ দেৱ বা মেছ, আৰু এওঁলোকেই আছিলে গোটেই শান্তি প্ৰক্ৰিয়াটোৰ আঁৰৰ ব্যক্তি, দুজন যুৱক, 20 বছৰীয়া যুৱক, 20 বছৰতকৈ হয়তো 2-3 বছৰ 22 বছৰ এখেতৰ 22 বছৰ আৰু থুলুংগা চৌব্বিছ বছৰীয়া আৰু 22 বছৰীয়া যুৱক দুজনে যিটো যি ডাঙৰ কাম এটা ৰাজ্য চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰে কৰিব নোৱাৰিলে, কিন্তু এই দুজন যুৱকে গোটেই প্ৰক্ৰিয়াটো আগবঢ়াই নিলে। বড়ো জনতাৰ যি আৱেগ, সেই আৱেগক তেওঁলোকে প্ৰতিনিধিত্ব কৰিলে কেন্দ্ৰৰ ওচৰত, আৰু তাৰ পাছত এখন শান্তি চুক্তি হ'ল। সকলো বড়ো উগ্ৰপন্থী আত্মসমৰ্পণটো মই নকওঁ বাৰু, আপোনালোকে কৈছে যিটো আত্মসমৰ্পণ নহয়, কিন্তু সকলো বড়ো উগ্ৰপন্থী আহিলে আলোচনাৰ মেজত বহিলে, আৰু ইয়াৰ পিছত শান্তি প্ৰক্ৰিয়াটো ত্বৰান্বিত হ'ল, শান্তি প্ৰতিষ্ঠা হ'ল। গতিকে নিশ্চয়কৈ ক'ব লাগিব যে আপোনালোক দুইজন, আপুনি আৰু থুলুংগা দুইজনে আজিৰ তাৰিখত বড়োভূমি নিশ্চয়কৈ ৰিয়েল হিৰো। মই পুনৰবাৰ আপোনাক ধন্যবাদ জনাইছোঁ আৰু এই গোটেই কামটোৰ কাৰণে আপোনালোকক মই পুনৰ শুভেচ্ছা জনাইছোঁ। অঁ, আপোনাকো মোৰ তৰফৰ ফালৰ পৰা, যদিও মোৰ বন্ধু থুলুংগা বসুমতাৰী নৰ্থ ইষ্ট হেৰিটেজ ফাউণ্ডেশ্যনৰ এক্সিকিউটিভ ডাইৰেক্টৰ ইয়াতে উপস্থিত নাই তেওঁৰ বিশেষ কাৰণৰ বাবে, মই আমাৰ দুয়োৰে তৰফৰ পৰা আৰু সমূহ BTR যি নেকি বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন হ'বলৈ গৈ আছে তৃতীয় বড়ো চুক্তিৰ পৰিণতিত, সেইসমূহ ৰাইজৰ তৰফৰ পৰাও আপোনাক শান্তিৰ বাৰ্তাৰ লগতে নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ, আৰু মই সুশীল পাটোৰ এই অনুষ্ঠানৰ পৰা এই মুহূৰ্তত বিদায় লৈছোঁ।